নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে মই বেদান্তৰ পৰা আপোনাক সকলোকে স্বাগতম জনাইছোঁ ডিজিটেল অসমীয়া ইউটিউব চেনেল আৰু ডিজিটেল অসমীয়া ফেচবুক পেজলৈ। বন্ধুসকল, মই এসপ্তাহ ধৰি ভিডিঅ' দিব পৰা নাই, তাৰ কাৰণে দুখিত। ইতিমধ্যে মোলৈ দুই এজনে মেছেজ কৰিছিলে আপুনি 15 নম্বৰ পাৰ্টৰ ভিডিঅ' দিলে নেকি। তেওঁলোকৰ ওচৰত মই বিশেষকৈ ক্ষমা প্ৰাৰ্থী যে তেওঁলোকে মোক আশা কৰি আছিলে যে ভিডিঅ' দিব বুলি, মই দিব পৰা নাই, তেওঁলোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ। আৰু এতিয়া মই আজিৰ ভিডিঅ'টোৰ জৰিয়তে 15 নম্বৰ পাৰ্ট লৈ আহিছোঁ। আৰু এই 15 নম্বৰ পাৰ্টৰ জৰিয়তে আমি আলোচনা কৰিম যে আমি ছিষ্টেমত যেতিয়া মিলিব আমাৰ যিকোনো এটা শ্বেয়াৰ, সেই ছিষ্টেমত মিলাৰ পিছত আমি বাই কৰাৰ পিছত কেনেদৰে আমি চেল আৰু ষ্টপ লছ আমি অট'মেটিক লগাব পাৰিম। মানে টাৰ্গেট আমি কিমান টাৰ্গেট ল'ম, 1:2 বা 1:3, তেনেদৰে টাৰ্গেট লৈ পেলাই আমি কেনেদৰে অট'মেটিকেলি আমি অৰ্ডাৰ লগাই থ'ব পাৰিম যেতিয়াই আমাৰ যিকোনো সময়ত সেই ৰেটটোলৈ গুচি যায়, ষ্টপ লছ আহিলেও বা টাৰ্গেটলৈ গ'লেও আমাৰ কি হ'ব, আমাৰ এচিভ হৈ যাব। তেতিয়া আমি মোবাইলটো চাই নাথাকিলেও হ'ব, অট'মেটিকেলি হৈ যাব। আমি যদি কিবা কামতো বিজি থাকোঁ তেতিয়াও আমাৰ কোনো চিন্তা কৰাৰ প্ৰয়োজন নাই, অট'মেটিকেলি আমাৰ কাম হৈ থাকিব। আৰু ট্ৰেডিঙত বন্ধুসকল সেইটো বহুত দৰকাৰ, অট'মেটিকেলি অৰ্ডাৰটো, কাৰণ আমি এনিটাইম যদি মোবাইল চাই থাকোঁ তেতিয়াহ'লে আমাৰ টাইমবিলাক ক্ষতি হয়, এইটো হৈছে আমাৰ এক্সট্ৰা ইনকাম। গতিকে আমি বেলেগ কাম কৰিও কৰিব পাৰোঁ, গতিকে ইয়াক আমি ৰেগুলাৰ যদি টাইম ক্ষতি কৰি থাকোঁ তেনেদৰে নহয়, ট্ৰেডিংটো সদায় ফুল টাইম নহয়, ই পাৰ্ট টাইম। গতিকে এই ছিষ্টেমটো আমাৰ বহুত দৰকাৰ। ইতিমধ্যে বন্ধুসকল মই 13 আৰু 14 নম্বৰ দুটা ছিষ্টেমৰ ভিডিঅ' দিছোঁ, সেই দুটা ছিষ্টেমত আপোনালোকে কৰিলেও ট্ৰেড কৰিব পাৰিব। আৰু ইতিমধ্যে আৰু দুটা ছিষ্টেম আছে, আমি 4টা ছিষ্টেমত কাম কৰোঁ, আৰু সেই দুটা ছিষ্টেম আমি ইউটিউবত পাব্লিছ কৰিব নোৱাৰোঁ, মই আগৰ ভিডিঅ'তে কৈছোঁ। আৰু আপোনালোক যদি সেই দুটা ছিষ্টেমৰ প্ৰয়োজন হয় তেতিয়াহ'লে মোক আপোনালোকে মেছেজ কৰিব পাৰিব, হোৱাটছআপত যদি মেছেজ কৰে মই সেই ছিষ্টেমকেইটা দিম। আৰু কেইটামান ভিডিঅ' আছে, যিকেইটা ভিডিঅ' মই ইউটিউবত পাব্লিছ কৰা নাই, সেই ভিডিঅ'খিনি মোৰ এটা কোৰ্ছ আছে সৰুকৈ, সেই কোৰ্ছৰ গোটেই ভিডিঅ'কেইটা আপোনালোকক দি দিব পাৰিম, আপোনালোকে চাব পাৰিব। যিসকলে ইণ্টাৰেষ্টেড শিকিব বিচাৰে হয়তো তাৰ কাৰণে সৰু এমাউণ্ট এটা পে' কৰিবলগীয়া হ'ব পাৰে, যদি আপোনালোক আগ্ৰহী হয় তেতিয়াহে আপোনালোকে ল'ব পাৰিব, আৰু যদি নলয়ো তেতিয়াহ'লেও যিকেইটা ইউটিউবত দিয়া আছে সেইকেইটাৰ পৰা আপোনালোকে কৰিব পাৰিব, একেবাৰে নিশ্চয় সেইকেইটাতো আপোনাৰ প্ৰফিট হ'ব, কাৰণ আপোনালোকে বেক টেষ্ট কৰি যেতিয়া চাই তেতিয়া গম পাব। আৰু গোটেইকেইটাই আমি ট্ৰেডিঙত কৰোঁ, যিকেইটা আপোনালোকক দিছোঁ সেইটোও আমি কৰোঁ, দুটা দিয়া আছে সেই ছিষ্টেমতো বাই কৰোঁ, আৰু দুটা ছিষ্টেম আছে মানে 4টা ছিষ্টেমত বাই কৰোঁ। তেতিয়া কি হয়, ছিষ্টেম আমাৰ বেছি হ'লে এটা প্ৰফিট হয় কি, আমি সদায় ট্ৰেড পাওঁ, আমাৰ ট্ৰেডৰ কাৰণে ৰখি থাকিব নালাগে, যিকোনো এটা ছিষ্টেম হ'লে আমি সদায় ট্ৰেড নাপাওঁ, আমি ট্ৰেডৰ কাৰণে এসপ্তাহ 10 দিন ৰ'বলগীয়া হয়। গতিকে ছিষ্টেম 4টা বা 2টা হ'লে ভাল। আৰু বন্ধুসকল ছিষ্টেমকেইটা যদি একুৰেচি বেছি থাকে, একুৰেচি বেছি মানে একুৰেচি 50% একুৰেচিও যথেষ্ট, 50% একুৰেচি থাকিলেও যথেষ্ট, গতিকে একুৰেচি ভাল থাকিলে আৰু তাত ট্ৰেডিং কৰিবলৈ এটা কনফিডেন্স, এটা বিশ্বাস পোৱা যায়। গতিকে ছিষ্টেমবিলাকৰ একুৰেচি কিমান আছে এইবিলাক আপোনালোকে যেতিয়া বেক টেষ্ট কৰিব তেতিয়া গম পাব, ছিষ্টেমকেইটা লোৱাৰ পিছত যেতিয়া বেক টেষ্ট কৰি চাব তেতিয়া গম পাব যে একুৰেচি কিমান, আৰু নিজে যেতিয়া আপুনি 6 মাহ 3 মাহ কৰিব তেতিয়াতো প্ৰেক্টিকেল ফিল্ডত গম পাবই। গতিকে বন্ধুসকল এতিয়া আৰু বেছি দেৰি নকৰোঁ, আহক এতিয়া আমি আজি ভিডিঅ'টোত আলোচনা কৰোঁ যে আপুনি কেনেদৰে অট'মেটিকেলি বাই আৰু চেলৰ অৰ্ডাৰ লগাব পাৰিব। বন্ধুসকল আমি ভালদৰে বুজিবৰ কাৰণে আমি জিৰোধা কাইটলৈ আহিছোঁ। এইটো হৈছে মোৰ ৱাইফৰ একাউণ্ট, আৰু মোৰ একাউণ্টটোত মই ইতিমধ্যে আপোনালোকক দেখাইছিলোঁ, মই পিডিলাইটো লৈ থোৱা আছিলে যোৱাৰ ভিডিঅ'টোত মই দেখাইছিলোঁ, এতিয়া পিডিলাইট আপোনাৰ 2340 টকা চলি আছে, আপোনালোকে দেখা পাইছে। আৰু মই সেইটো শ্বেয়াৰ কিনিছিলোঁ 2230 টকাত, প্ৰায় 110 টকা প্ৰফিট এতিয়া মোৰ হ'লে মোৰ সেইটোত হৈছে ইতিমধ্যে। আৰু এইটো হৈছে মোৰ ৱাইফৰ, ইয়াত মই মাত্ৰ 3000 টকা লগাই থৈছিলোঁ। মই আপোনালোকক দেখাম ইয়াতে মই যে একেবাৰে কম পইচা লগাইও কেনেকৈ প্ৰফিট কৰিব পাৰে সেইটো আপোনালোকে চাওক। ইয়াতে এটা চাওক, মই লগাই থৈছোঁ মাত্ৰ 3380 টকা মাত্ৰ, এইটো লগোৱা মোৰ হৈছে মাত্ৰ 10 দিনমান হৈছে। গতিকে এই 10 দিনৰ ভিতৰত আপুনি চাওক 378 টকা মোৰ প্ৰফিট দেখাই আছে, মানে 11% দেখাই আছে, এটা দেখা পাইছে। আৰু এটাত চাওক মই IEX বুলি এটা শ্বেয়াৰ লৈছোঁ, সেই শ্বেয়াৰটো 39%। ইতিমধ্যে এই শ্বেয়াৰটো IEX শ্বেয়াৰটো মই আমাৰ ABC ষ্ট্ৰেটেজি এটা আছে, সেই ABC ষ্ট্ৰেটেজিত পৰিছিলে, মই এজনক কৈছিলোঁ, মই এজন ট্ৰেডাৰে মোলৈ ফোন কৰিছিলে, তেখেতক মই এই ABC ষ্ট্ৰেটেজিটো পাৰ্চনেলি কৈছিলোঁ, তেখেতে ভালদৰে বুজি নাপালে। তেখেতক মই এই IEXটো লোৱাৰ কথা কৈছিলোঁ, যদি তেখেতে লৈছে নলৈছে মই নাজানো বাৰু, মোৰ লগত যোগাযোগ হোৱা নাই। মই সেইটো লৈছিলোঁ, মাত্ৰ 2টা শ্বেয়াৰ লৈ থৈছিলোঁ মই, কাৰণ এইটো একাউণ্টত মোৰ বেলেঞ্চ কম আছিলে। ইয়াতে চাওক আপোনাৰ 10 দিনমান হৈছে, ইয়াতে কিমান প্ৰফিট চাওক, মই 406 টকাত লৈছিলোঁ, 39% প্ৰফিট, 319 টকা 2টা শ্বেয়াৰত মাত্ৰ। গতিকে কিমান, 1টা শ্বেয়াৰ 150 টকাতকৈ বেছি আছে। মই ইয়াতে আপোনালোকক ক্লিক কৰি মই ক'ত লৈছিলোঁ মই দেখাই দিওঁ, ৰ'ব, আপোনালোকৰ কনফিডেঞ্চটো বাঢ়িব তেতিয়া। ইয়াত আমাৰ চাওক
ইয়াতে আপোনালোকক প্ৰথমতে আমি যিটো ষ্ট্ৰেটেজি দি থৈছিলোঁ 50 মুভিং এভাৰেজৰ যিটো ষ্ট্ৰেটেজি সেই 50 মুভিং এভাৰেজৰ ষ্ট্ৰেটেজিটো পৰিছে ইয়াতে চাওক এডাল 44 লগাই থৈছোঁ মই আপুনি 44 বা 50 লগাব পাৰে ইয়াতে যদি আপুনি 50 লগাই 50 ষ্ট্ৰেটেজিটো ইয়াত পৰিছিলে ইয়াত যিটো গ্ৰীণ কেণ্ডেল বনাইছিলে 419 টকাত 50 ষ্ট্ৰেটেজিটো পৰিছিলে আৰু আমাৰ ABC ষ্ট্ৰেটেজিত পৰিছিলে ABC ষ্ট্ৰেটেজিটোত আপোনাৰ পৰিছিলে 406 টকাত আপোনালোকে দেখিছিলে এই গ্ৰীণ কেণ্ডেলত পৰিছিলে এই যে ৰেড হামাৰটো বনাইছিলে যে ৰেড হামাৰটো বনাইছিলে 401 টকাত ৰেড হামাৰটো বনোৱাৰ পিছতে এটা গ্ৰীণ কেণ্ডেল বনাইছিলে এইটো চাওক আপুনি এই 406 টকাত এই 406 টকাত মই লৈছিলোঁ ইয়াত আমাৰ ABC পৰিছিলে এই ABC ষ্ট্ৰেটেজিটো মই পাৰ্চনেলি আপোনালোকে যদি বিচাৰে মই দি দিম আপোনালোকক মই বনাই থোৱা আছে হোৱাটছআপত দি দিম আপোনালোকে চাব পাৰিব সেই ABC লৈছিলোঁ মই 406 টকাত আজি আপোনাৰ কিমান প্ৰফিট হ'ল চাওক আপোনাৰ 565 নহয় 585লৈ গৈছিলে গতিকে কিমান প্ৰফিট 406 টকাৰ পৰা 500 মানে 100 কৰ্চ কৰিলে প্ৰায় 200 হয়তো কাইলৈ পঢ়িলে ই 600 চুব পাৰে ইয়াত টাৰ্গেট এটা আছে আপুনি চাওক ইয়াতে 610.95 ইয়াত এটা টাৰ্গেট আছে দেখা পাইছে আৰু তেনেকুৱা টাৰ্গেট অনুযায়ী আমি টাৰ্গেট ল'ব লাগে মানে এই মাহত 610লৈকে যোৱা এটা অনুমান দিছে আমাৰ যিটো পিভট পইণ্টৰ ভিডিঅ' মই বনাই থৈছোঁ আপোনালোকে ডেছক্ৰিপশ্যনত গ'লে চাব পাৰিব প্লে'লিষ্টত আছে পিভট পইণ্টৰ দিছে 610 টকা ইয়াতে 813 টকা ইনভেষ্টমেণ্ট কাৰেণ্ট বেলেঞ্চ 1132 টকা ক'তো নাপায় গতিকে ষ্টক মাৰ্কেটতেই হয় সকলোবিলাক সম্ভৱ কিন্তু ছিষ্টেম মতে আমি কৰিব লাগিব এতিয়া যাওঁ আমি আমাৰ ছিষ্টেমটো এতিয়া চাওক IEX-ত আমি যেনিবা অৰ্ডাৰ লগাব লাগে আমাৰ কি আছে ছিষ্টেম আমাক কি কৈছে যে IEX কিমানলৈ যাব অলপ আগত মই কৈছিলোঁ IEX ইয়াত পিভট পইণ্টে আমাক টাৰ্গেট কিমান দিছে 610.95 এপ্ৰক্সিমেট ৰাউণ্ড ফিগাৰ ধৰক 610লৈ যাব পাৰে আমাৰ মানে এইটো এটা টাৰ্গেট যাব বুলি খাটাং নহয় কোনো ছিষ্টেমত খাটাং নহয় ইয়াত এটা অনুমানিক ছিষ্টেমে কয় ইয়াত ইণ্ডিকেটৰে কৈছে মই কোৱা নাই ইণ্ডিকেটৰে কৈছে ইয়াত 610.95লৈ যাব আৰু তললৈ আহিলে কিমান আহিব এইটো আছে 500 এইখিনিতে এডাল চিন আছে নহয় এইটো কিমান আছে 556.50 আৰু তলত আছে 522.50 ইতিমধ্যে এইডাল যিহেতু ৰেচিষ্টেণ্ট ক্ৰছ কৰি পেলাই ইয়াত ক্লজ হৈছে গ্ৰীণ কেণ্ডেল গতিকে আমি টাৰ্গেট আশা কৰিব পাৰোঁ 610লৈ যাব আমি যদি 600টো অৰ্ডাৰ লগাব পাৰোঁ বা 610টো লগাব পাৰোঁ গতিকে আমাৰ টাৰ্গেট কিমান হ'ব 610 হ'ব আৰু আমাৰ ষ্টপ লছ কি হ'ব আমাৰ ট্ৰেইলিং ষ্টপ লছ হ'ব গতিকে ট্ৰেইলিং ষ্টপ লছ নিয়মমতে হৈছে আমাৰ 3 ষ্টপ লছ মানে 3 কেণ্ডেল ল' ইয়াত 3টা কেণ্ডেল ল' হ'লে এডাল দুডাল তিনিডাল কেণ্ডেল ল' হ'লে আমাৰ ষ্টপ লছ আহি যাবগৈ ইয়াত 4 ইট ষ্টপ লছটো বহুত দীঘলীয়া হয় কিন্তু এইটো ছিষ্টেম হয় ছিষ্টেমৰ মতে আৰু যদি আপুনি আৰু এটা ছিষ্টেম আছে আপুনি ৰেচিষ্টেণ্ট এডাল হৈছে পিভট পইণ্টৰ 556.50 যেতিয়া সেই পিভট পইণ্টৰ যিডাল ৰেচিষ্টেণ্ট ক্ৰছ কৰি পেলাই ওপৰত যেতিয়া ই ক্লজ হ'ল তেতিয়া ই ছাপৰ্ট হৈ গ'ল আৰু ওপৰডাল ৰেচিষ্টেণ্ট হৈ গ'ল গতিকে এই ছাপৰ্টৰ তলত আপুনি দিব পাৰে মানে এই কেণ্ডেলডালৰ তলত আপুনি 552 আপুনি ষ্টপ লছ লগাব পাৰে যদি আপুনি বিচাৰে সেইটো এটা ছিষ্টেম আছে এইটো ছাপৰ্ট আৰু ৰেচিষ্টেণ্টৰ ছিষ্টেম আৰু ছাপৰ্ট ৰেচিষ্টেণ্ট ছিষ্টেমো ইতিমধ্যে মই বনাই থৈছোঁ আপোনালোকে চাই ল'ব পাৰিব এতিয়া মই ক'ব ওলাইছোঁ ছাপোজ আমি অলপ দীঘলীয়াকৈ ইনভেষ্টমেণ্ট কৰিম আমাৰ ছিষ্টেম মতে যেনিবা আমাৰ টাৰ্গেট আছে 610 আৰু আমাৰ ষ্টপ লছ আছে যেনিবা আমাৰ ইয়াতে ধৰিছোঁ 3 কেণ্ডেল ল' ষ্টপ লছ কিমান আছে আমাৰ 488 488 ষ্টপ লছ আৰু আমাৰ টাৰ্গেট 610 এতিয়া আমি 610লৈ কেতিয়া যাব আমি চাই থাকিব নোৱাৰোঁ আৰু 488লৈ আহি যাব পাৰে তেতিয়া আমাৰ লছ হ'ব 488 টকালৈও আহি যাব পাৰে গতিকে আমি এতিয়া 610টো টাৰ্গেট লগাই থ'ম আৰু 488 টকাটো টাৰ্গেট লগাই থ'ম কেনেকৈ লগাম ইয়াতে এইটো সুবিধা অনলি ফৰ জিৰোধাতে আছে কোনো ব্ৰ'কেজ ছাইটত নাই ইয়াতে ক্লিক কৰিম আমি IEX-ত আমি হোল্ডিঙত গৈ পেলাই ইয়াতে চাওক ক্ৰিয়েট GTT বুলি এটা অপশ্যন আছে আমি ক্ৰিয়েট GTT-ত যাম GTT মানে হৈছে কি গুড টিল ট্ৰিগাৰ্ছ মানে ইয়াত ট্ৰিগাৰ আছে যেতিয়ালৈকে ট্ৰিগাৰ নহয় তেতিয়ালৈকে সি এক্টিভ হৈ থাকিব গতিকে ইয়াতে চাওক আমি যেতিয়া GTT-ত ক্লিক কৰিম তেতিয়া আপোনাৰ এনেদৰে এখন উইণ্ড' আহিব পপআপ এখন আহিব ইয়াতে বাই আছে চেল আছে দেখা পাইছে সকলোৱে ইয়াতে আমি বাই চেলটো কেতিয়া প্ৰয়োজন হ'ব যেতিয়া আমি যিকোনো এটা কোম্পানী কিনাই নাই যে IEX-টো কোনোবাই এতিয়ালৈকে লোৱাই নাই ল'ব বিচাৰিছে 566 টকাত বা 565 টকা যদি ডাউনলৈ আহে তেতিয়া বাই হ'ব সেইটো এটা বেলেগ ভিডিঅ'ত বনাম সেইটো ইয়াতে কৰিলে পাজলিং হৈ যাব আপোনালোকে বুজি পোৱাত অসুবিধা হ'ব এতিয়া বনাম আমি খালি চেলৰ
আৰু আমি ইয়াতে বাই সেলটো সিলেক্ট কৰিব নালাগে কিয়নো ইয়াতে আমি আইএক্সত ক্লিক কৰি পেলাই যদি জিটিটিত ক্লিক কৰো তেতিয়া হলে কি হ'ব আমাৰ সেলটো অটোমেটিক থাকিব কিয়নো আমি সেলেই কৰিম বাই কৰি থৈছো ইতিমধ্যে গতিকে সেলটো অটোমেটিক সিলেক্ট হৈ থাকিব এতিয়া আমাৰ মেইন পইণ্ট আহিব বাই সেলটো প্ৰথমতে আছে আমাৰ সেল তাতে সিলেক্ট হৈ থাকিব সিলেক্ট হৈ আছে ওসিও সিলেক্ট হৈ আছে ওসিও আৰু সিঙ্গুল যদি আমি যিকোনো এটা অৰ্ডাৰ লগাব বিচাৰো ভালকে শুনিব যদি আমি যিকোনো এটা লগাব বিচাৰো বা স্টপ লসে লগাম অনলি বা টার্গেটে লগাম অনলি যিকোনো এটা তেতিয়া কি হ'ব সিঙ্গুল লগাব লাগিব আৰু যদি ওসিও হয় ওসিও হলে কি হ'ব আমাৰ দুটা হ'ব স্টপ লস দেখিছে প্ৰথমতে স্টপ লস আৰু তলত আছে টার্গেট মানে স্টপ লস আৰু টার্গেট দুইটাই লাগিব দুইটাই যদি লগাব পাৰি স্টপ লস আৰু টার্গেট তেতিয়া ভাল তেতিয়া নিশ্চিন্ত হ'ব আপুনি আপোনাৰ লসো নহয় আৰু আপোনাৰ প্ৰফিট হলো আপুনি প্ৰফিট বুক কৰিব পাৰিব এতিয়া আমাৰ সিস্টেম আইএক্সত কিমান আছিল আমাৰ স্টপ লস প্রাইস আসি 488 আমি ইয়াত কিমান লিখিম 488 স্টপ লস 488 ট্রিগার প্রাইস কোয়ান্টিটি 2 আছে দুটা আছে দুটায় থাকো যদি ইয়াত কমাব বিচার কমাব পারে যদি বেশি আছে অটোমেটিক্যালি আহি যাব আর এটা প্রাইস 488 ইয়াত আমি কমাই দিব পাৰো ট্রিগার প্রাইস 488 দিলে ইয়াত 487 দিব পাৰো তেতিয়া কি হয় যেতিয়া মার্কেট তললৈ আহি পেলাই 488 হ'ব 488 যেতিয়া টাচ কৰিব তেতিয়া কি হ'ব ট্ৰিগাৰটো এক্টিভ হ'ব আৰু মার্কেটত আমাৰ অৰ্ডাৰ দেখাব ল'ব আৰু তেতিয়া আমাৰ 488 আৰু 487 ৰ মাজত যিকোনো এটা প্ৰাইজত আমাক উলিয়া দিব আৰু নতুবা আমি যদি 488 দিওঁ সেম সেম দিওঁ তেতিয়া হ'লে আমাৰ একো অসুবিধা নাই গতিকে মই জেনেৰেলি সেম সেমে দিওঁ দুইটাত একে প্ৰাইজ দিওঁ এইটো হৈছে আমাৰ ষ্টপ লছ তাৰপিছত আছে টাৰ্গেট টার্গেট আমার কিমান আছিলে 610 টাকা গতিকে ইয়াতে আমি 610 টাকা দিলো মই আগতেও কৈছো ট্রিগার প্রাইস যদি 610 টাকা দিয়ে প্রাইস তেতিয়া আপুনি অলপ উপরে দিব পারে 611 টাকা দিব পারে গতিকে জেনারেলি একটা প্রাইস দিয়াই ভাল মই একটা প্রাইসে দিও গতিকে ইয়াতে 610 এতিয়া আমার এটো হল হওয়ার পিছত আমি ইয়াতে লিখিম কি ক্রিয়েট জিটিটিত ক্লিক করে দিম একেবারে ইয়াত চাও এতিয়া আমি অর্ডার গলো জিটিটিত আমার ইয়াত লাগি গল আইএক্সর সেল অর্ডার লাগি আছে একটিভ দুটা লাগি আছে 488 আর 610 যদি আমার মার্কেট 610 যায় তেতিয়াহলে সেল হয়ে যাব অর্ডারটো ইয়াতে ট্রিগার্ড বলে দেখাব তেতিয়া মানে ট্রিগার্ড হয়ে যাব এটা ইনভিজিবল হয়ে যাব আর যদি তললে আহি 488 টাচ করে তেতিয়াহলে আমাক উলিয়া দিব কিন্তু ইয়াত এটা নিয়ম আছে যে আমি লগাই পেলে বহি থাকিলে নহব ইয়াত এনে বহি থাকিম কিন্তু আমি 9টা বজার আগত একটা কাম করব লাগবে আমি কি কাম করব লাগবে আমি পোর্টফোলিওত যাম আমাৰ হোল্ডিঙত থাকিব গোটেই শেয়াৰকেইটা হোল্ডিঙত গৈ পেলাই ইয়াৰ তলত চাওক এটা অথেণ্টিকেশ্যন বুলি এটা অপশ্যন আছে এই অথেণ্টিকেশ্যনত যাব লাগিব গৈ পেলাই আমি সদায় ৰাতিপুৱা 7:30ৰ পৰা 9টাৰ ভিতৰত 7:30ৰ পিছত আপুনি যিকোনো সময়ত অথেণ্টিকেশ্যন কৰিব পাৰে কিন্তু 7:30ৰ আগত কৰিলে আকৌ কৰিবলগীয়া হ'ব পাৰে গতিকে 7:30ৰ পিছত কৰিব অথেণ্টিকেশ্যনত ক্লিক কৰিব অথেণ্টিকেশ্যন কেনেকৈ কৰে মই কৈ দিছোঁ অথেণ্টিকেশ্যনটো ক্লিক কৰিব আপোনাৰ চি ডি এছ এল ৱেবছাইটলৈ লৈ যাব ইয়াতে কণ্টিনিউটো চি ডি এছ এল মাৰিব ইয়াতে আপোনালোকৰ টি পিন এটা আছে যেতিয়া আপোনালোকে একাউণ্ট খুলিছিলে আপোনালোকৰ এটা টি পিন আহিছিলে ইয়াতে আপোনাৰ পিনটো এণ্টাৰ কৰিব পিনটো এণ্টাৰ কৰাৰ পিছত ইয়াতে ভেৰিফাই ক্লিক কৰিব ভেৰিফাই ক্লিক কৰাৰ পিছত কি হ'ব আপোনালোকে ইয়াতে চাওক আপোনাৰ যিটো মোবাইল নম্বৰ থাকে মোবাইল নম্বৰ আৰু জিমেইললৈ আপোনাৰ এটা অ' টি পি যাব আৰু সেই অটিপিটো আপুনি এণ্টাৰ কৰি ইয়াতে ভেৰিফাই ক্লিক কৰিব লাগিব আৰু ইয়াতে যেতিয়া আপোনাৰ অটিপিটো আহিব তলত আপোনাৰ ট্ৰেঞ্জেকশ্যন আহি যাব আপোনাৰ কি কি বেচিব পাৰিব এই গোটেইকেইটা শ্বেয়াৰ মই কিনি থৈছোঁ এই গোটেই শ্বেয়াৰকেইটা মোৰ বেচাৰ কাৰণে চি ডি এছ এলৰ পৰা মানে অনুমতি বিচাৰিছোঁ মই ইয়াতে আমি অটিপিটো এণ্টাৰ কৰি পেলাই ইয়াতে ভেৰিফাই ক্লিক কৰিম ডান আহি গ'ল ইউ কেন নাও এক্সিকিউট দ্য চেল ট্ৰেঞ্জেকশ্যন মানে এতিয়া যদি ট্ৰিগাৰ হয় তেতিয়াহ'লে অট'মেটিক চেল হৈ যাব আৰু আমাৰ পইচাটো আমাৰ জিৰোধাৰ একাউণ্টলৈ গুচি আহিব আমাৰ ফাণ্ড বেলেঞ্চলৈ গুচি আহিব বন্ধুসকল আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টোৰ পৰা উপকৃত হৈছে ভিডিঅ'টো লাইক কৰিব আৰু বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব ভৱিষ্যতে আকৌ নতুন ভিডিঅ' লগ পাম আজিলৈ।